মই সৰ্দিৰ মেডিচিন বনালো একদম খাই দিব লগতে পুৰা গাত ধানি দিব কুচুকু দি কাহলতি কান্ধত গলত ইফালে মই লৈছো পিয়াজ নহৰু মিঠাতেল লগতে কালজিৰা যেটো আমি কলা জিৰা বুলি কওঁ এইটা ভালকে একদম ৰঙচুৱাকৈ ভাজি লৈ তাৰ পিছত আপোনালোকে সৰ্দিত খাই দিব কিমান আৰাম পায় আপোনালোকে নিজে টেষ্ট কৰিব পাৰিব গাইস কি খবৰ আপোনালোকৰ আশা কৰো সবৰে ভাল মোৰ পিছে ভালে আপোনালোকৰ আশাত আপোনালোকৰ আশীৰ্বাদত আজি মই ক'ত আহিছো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ভাল লাগিব আপোনালোকে মোক এনেকৈ আগুৱাই যাবলৈ উৎসাহ দি থাকিব সাহস দি থাকিব প্ৰেৰণা দি থাকিব বহুত বেমাৰ সো আপোনালোকক সুস্থ থাকিব বেমাৰে যাতে ডেৰে লগ নাপায় সো এইখিনি আৰু ইফালে আমাৰ ঘৰত আহিছে খেত অকমান আলহী মানুহ চাহ দিলোঁ আৰু এইটো আমাৰ মাজাৰ হয় গাঁৱতে সবটোক দেখুৱালো আমাৰ গাঁৱত আৰু কি আছে আগলৈ চাই থাকিব দেখুৱাই থাকিম আমাৰ গাঁৱৰ পৰা অকমান দূৰত এটা বস্তু আছে ভাল চাব পাৰিব এয়া এইটো চাইছে পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয় নীলঞ্জ ইণ্ডাষ্ট্ৰিৰ ওচৰতে আপোনালোকে যে নীলঞ্জ আচাৰটো খায় তো সেইটো আমাৰ ঘৰৰ ওচৰতে হয় একদম হাইৱেৰ লগতে অকমান ভিতৰত সোমাই যাব লাগে এইখিনিয়ে ইয়াতে আচাৰৰ ইণ্ডাষ্ট্ৰি আছে এইটো আৰু তাৰ পিছফালে কলেজ হয় দীনদয়াল উপাধ্যায় কলেজ তাতে সায়েন্স ষ্ট্ৰীমৰো আছে একদম ক্লাছ 1 ৰ পৰাও আছে আৰু ইফালে আহি মানে পাই গলো মাহিহঁতৰ ঘৰত যাম তো 5 নং বৰুৱাঝাৰ বুলি কয় আমাৰ ঘৰৰ পৰা অকমান দূৰত আৰু এয়া মাহিহঁতৰ ঘৰত পাই গলো একদম মানে কি ক'ব মাহিহঁতৰ গাঁৱটো আদৰ্শ গাঁও বুলি জনাজাত আৰু মডেল ভিলেজ আহি পাই গলো মাহিহঁতৰ ঘৰত আহি চাও কোনো নাই মাহিৰ ছোৱালীও কলেজত গৈছে সৰু ল'ৰাটো মানে ফুৰিব গৈছে আৰু ভাল লগা নাই ভাবিছো অকমান ভিডিঅ'কে কৰো আৰু ইফালে চাহ ৰেডি হৈ গ'ল চাহ অকমান খাই লওঁ আমাৰ অসমত চায়ে প্ৰধান আৰু মানুহ আলহী গলৰ পান এয়া পানৰ হেৰিটো চাইছনে কিমান ধুনীয়া ওৱাও মই আৰু অকলে কি কৰিম লাইটৰ ইটু সিটুকে বিচাৰি ফুৰি আছো আৰু এনে টাচ কৰি আছো হাই গাইস কি খবৰ আজি আহিছো মই মই মানে মাহিহঁতৰ ঘৰত সো আপোনালোকক দেখুৱাই থাকিম বলকচোন আমাৰ মাহিহঁতৰ ঘৰ কেনেকুৱা হয় আজি বহু দিনৰ মূৰত আহিছো মানে মাহিহঁতৰ ঘৰত ইমান বেমাৰ আছে অকণমান ফুৰিব লাগে না হাই গাইস কি খবৰ আপোনালোকৰ আশা কৰো সবৰে ভাল মোৰ পিছে ভালে
ভাত চাত ৰেডি কৰি আছে আৰু ইফালে ভাবিলোঁ অকণমান চাওঁ মডেল গাঁওখননো কি আছে একদম মডেল গাঁও বুলি কি ক'ব ঘৰতে চব পোহে আৰু গৰু ছাগলী তাৰপিছত স্কুল এটা আছে বহুত ধুনীয়া হয় তো সিহঁতৰ মাহীহঁতৰ গাঁৱটো আৰু তো মডেল গাঁও বুলি জনাজাত আৰু ইফালে আমাৰ খোৱা ৰেডি হৈ গ'ল লোকেল মুৰ্গী দি পোলাও মাছ আৰু দালি নেমু পিঁয়াজ সেইকেইটাই আৰু পাপৰ চ' অকণমান খাই বৈ ৰেষ্ট লৈ ঘৰলৈ ঘূৰি আহিলোঁ আৰু আপোনালোকক দেখুৱাই থাকিম আগলৈ চাই থাকিব আৰু ইফালে এখেতে হাত চাত ধুই ল'লে আৰু ক'ৰবাত ফুৰি আহিলে মডেল ভিলেজ চাওঁ বুলি মাহীহঁতৰ খাহীটো আৰু চাওক একদম পাকঘৰত আহি যায় বিস্কুটৰ টেমাও নিজে খুলি লৈ খাব পাৰে আৰু ইফালে মাহীহঁতৰ ব্ৰিজ গাঁৱৰ ইমান ধুনীয়া ধুনীয়া একদম ঠাই আৰু এই গেটটো যে চাইছে এইটো আদৰ্শ ভিলেজ মডেল ভিলেজ বুলি ইয়াতে গেট এটা বনাইছে আপোনালোকে দলগাঁও পটাবাৰী পাৰ হৈ কিনে একদম চাহ বাগানৰ লগতে অপজিট ছাইডে আছে এইটো গাঁও তো কোনোবাই যদি আহিব পাৰে তো চাই যাব পাৰে আৰু ইফালে আহি থাকোঁতে একদম এটা বেয়া দুৰ্ঘটনা হ'ল এক্সিডেণ্টটো হঠাৎ হৈ যায় আৰু কোনেও নাজানে ইফালে তেজপুৰৰ পৰা আহি আছিল আৰু ইফালে গুৱাহাটীৰ পৰা আহি থাকোঁতে দুটা ট্ৰাক আৰু খুন্দা লাগি এনেকুৱা হ'ল আৰু চ' চবে ড্ৰাইভবিলাক ভালকৈ চলাব লাগে অকণমান আৰু ইফালে আহি থাকোঁতে সন্ধিয়াই হৈ গ'ল আৰু আহি ঘৰ পালোঁ ঘৰ পৰা ইমান দেৰি নকৰিলোঁ আৰু ভাবিলোঁ এতিয়া আহি যাওঁ আৰু চ' আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে আৰু ভুলবিলাক শুধৰাই দিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল আকৌ লগ পাম পুনৰ নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই